নাম ওলালে শনিবার রাইজে হয়ে প্রথমে লালিলাঙৈ গাঁও এনেদরে লালিলাঙৰ ফুলেরে মুখরিত হয়েছে আজি বমানী বিলৰ পাৰ দেখুৱাই আছো দৃশ্য বমানী বিলৰ পাৰত এনেদরে রজায় বিলত নৈবদ্য আগবঢ়ার পাছতে আসলে বিলত মাছ মরা আরম্ভ হয়েছে লগতে লালিলাঙৰ ফুলেরে মুখরিত হয়েছে ডিমরিয়ার বমানী বিলৰ পাৰ আৰু প্ৰতি বছৰে আচলতে ৰজাদিনীয়া পৰম্পৰা অটুট ৰাখি ডিমৰিয়া ৰাইজে এনেদৰে বিলৰ পাৰত মাছ মাৰি আহিছে জাতি জনগোষ্ঠী যি মিলনভূমি স্বৰূপ ডিমৰিয়া ডিমৰিয়াৰ আচলতে যি ঐতিহ্য ৰজাদিনীয়া পৰম্পৰা সেই পৰম্পৰা বৰ্তমানো অটুট ৰাখি এনেদৰে পাহাৰ ভৈয়ামৰ লোকসকলে একত্ৰিতভাৱে বিলৰ পাৰলৈ ওলাই আহে আৰু ওলাই আহি ইয়াৰ বিলৰ পাৰত আচলতে লালিলাঙৰ সুৰ পুৰত বিহু গায় বা লালিলাং গায় লালিলাঙৰ পাছতে আচলতে উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হয় আৰু নিশ্চয়কৈ ক'ব লাগিব এই বিলসমূহত মাছ মৰা পৰম্পৰা ৰজাদিনীয়া এই দেখুৱাই আছে পৰিৱেশ লালিলাং লালিলাঙৰ সুৰ ৰাইজে লালিলাং অকণমান গাই দিয়ক গাই আছো পৰম্পৰাত আমি প্ৰত্যেক বছৰে আজি 53 বছৰ হ'ল এই 53 বছৰত আমি সমূহ ডিমৰিয়াবাসী ৰাইজে লগ লাগি লালিলাং মানে মৰঙাবৰী লালিলাং দলটিক নিমন্ত্ৰণ কৰি আনি আমি এই উৎসৱটো পালন কৰোঁ সমূহ ডিমৰিয়াবাসীলৈকে আমাৰ বিল কমিটি তরফৰ ফালৰ পৰা শুভেচ্ছা থাকিল নিশ্চয়কৈ এটা কথা উত্থাপন হৈছে ইতিমধ্যে একাংশ লোকে অভিযোগ কৰিছে এই যি বিলৰ পৰিসৰ আছিলে যি বহল আছিলে আচলতে বিলখন ইয়াক কিছু সংকুচিত হৈছে বিলসমূহৰ মাটি অবৈধভাৱে দখল কৰা বুলি এক অভিযোগ উত্থাপন হৈছে কি ক'ব এইক্ষেত্ৰত আমি অহা বছৰলৈকে বিলৰ দুইপাৰে খণ্ডন কাৰ্য কৰি যাতে ব্যক্তিগত মানুহেই বিলত মানে প্ৰৱেশ কৰিব নোৱাৰে বা বিলৰ মাটি যাতে দখল কৰিব নোৱাৰে সেইটো কাৰণে আমি কাৰ্যসূচী লৈছোঁ হয় নিশ্চয়কৈ বিলৰ মাটি সংকুচিত হোৱা বুলি অভিযোগ উত্থাপন হৈছে আৰু যি এই বহল পৰিসৰ ৰজাদিনীয়া পৰম্পৰা আছে আৰু যদি এনেদৰে আচলতে বিলসমূহ দখল কৰে একাধিক বেদখল কৰে তেনেহ'লে নিশ্চয় ইয়াৰ সংকুচিত হ'ব আমি যি পৰিৱেশ দেখাইছোঁ মাছ মৰা পৰম্পৰা ইতিমধ্যে বিলৰ পাৰত বিলত নামি পৰিছে লোকসকল পাহাৰ ভৈয়ামৰ লোক একত্ৰিত হৈ বিলত নামি পৰিছে বিলত মাছ মাৰি আছে আৰু নিশ্চয়কৈ ৰজাদিনীয়া পৰম্পৰা আৰু যি পৰম্পৰা চলি আহিছে যে উৰুকাৰ দিনা আচলতে ডিমৰিয়াৰ যিসমূহ বিল আছে বিশেষকৈ বমানী পাৰখালি আৰু জালিখৰা বিল এই বিলসমূহত মৎস্য চিকাৰ কৰে ডিমৰিয়া ৰাইজে আৰু মৎস্য চিকাৰ কৰি নিশা ভেলাঘৰত ভোজ ভাত খাই সমূহীয়াকৈ আচলতে ৰাইজে ভোগালী বিহু উদযাপন কৰে আৰু ৰজাদিনৰ পৰা যি এই পৰম্পৰা চলি আছিলে বৰ্তমানো অটুট ৰাখিছে ডিমৰিয়াবাসী ৰাইজে ৰজাই নৈবদ্য আগবঢ়োৱাৰ পাছত এনেদৰে বিলত আচলতে নামি পৰিছে এই যি পাহাৰ ভৈয়ামৰ লোকসকল ইয়াত একত্ৰিত হৈছিল আটাই আচলতে বিলত মাছ মাৰিবলৈ নামি পৰিছে আৰু ইয়াৰ বিলত মাছ মাৰি পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে ভেলাঘৰত তেওঁ নিশা ভোজ ভাত লগে ভাগে এসাঁজ খাব আৰু স্থানীয় লোকৰ পৰা আমি মন্তব্য ল'ম যে দীৰ্ঘদিনৰ পৰা দাদা আপোনাৰ সৈতে অলপ কথা পাতিব বিচাৰিছোঁ আপুনি যদি স্থানীয় হয় ইয়াৰে নিশ্চয়কৈ জানিব দীৰ্ঘদিনৰ পৰা আচলতে বিলৰ মাটি বেদখল হোৱা বুলি এটা অভিযোগ উত্থাপন হৈ আহিছিল কি ক'ব এই ক্ষেত্ৰত হয় এই বেদখলৰ সংক্ৰান্তত ইতিমধ্যে আমি কেইবাবাৰো প্ৰশাসনক আমি অৱগত কৰিছোঁ স্মাৰকপত্ৰ প্ৰেৰণ কৰিছোঁ আজিলৈকে কোনো ধৰণৰ ইয়াত বেদখলমুক্ত কৰাটো জৰুৰী কথা কোনো ধৰণৰ পদক্ষেপ লোৱা আমি দেখা নাই আৰু বিলখন মানে যিহেতু মানে কি পোত খাই গৈছে বিলখনৰ খননৰ ব্যৱস্থাও আমাক প্ৰয়োজন হৈছে কিন্তু এতিয়ালৈকে প্ৰশাসনৰ ফালৰ পৰা এই যি ঐতিহাসিক বমানী বিলখনৰ ৰক্ষণৰ ক্ষেত্ৰত কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা নাই হয় নিশ্চয়কৈ ৰক্ষণাবেক্ষণৰ ক্ষেত্ৰত প্ৰশ্ন উত্থাপন কৰিছে যি ৰজাদিনীয়া পৰম্পৰা বৰ্তমানো অটুট আছে নিশ্চয়কৈ পাহাৰ ভৈয়ামৰ লোকসকল এনেদৰে বিলত নামি পৰিছে আমি দেখুৱাই আছোঁ দৃশ্য এয়া ডিমৰিয়াৰ দৃশ্য ডিমৰিয়াৰ বমানী বিলৰ দৃশ্য আচলতে বমানী বিলত এনেদৰে লোক সমাগম হৈছে লোকৰ লোকসকল আহিছে পাহাৰৰ পৰা আহিছে ভৈয়ামৰ পৰা আহিছে বিভিন্ন স্থানৰ পৰা অঞ্চলটোৰ আচলতে প্ৰতিখন গাঁও আচলতে একত্ৰিত হৈ এই বিলত নামি পৰিছে আৰু নিশ্চয়কৈ যি ডিমৰিয়াৰ এই পৰম্পৰা বৰ্তমানে অটুট ৰাখিছে ডিমৰিয়াবাসীয়ে যথেষ্ট লোক বিভিন্ন স্থানৰ পৰা আহিছে আমাৰ বমানী বিলৰ পাৰত ডিমৰিয়াৰ এই যি বিলত মাছ মৰা পৰম্পৰা এই পৰম্পৰা প্ৰত্যক্ষ কৰিবলৈ বিভিন্ন লোকৰো সমাগম হয় আৰু আমাৰ মাজত এগৰাকী আচলতে
অসম পণ্যাগৰ নিগমৰ উপাধ্যক্ষ তপন দাস ডাঙৰীয়া আহি উপস্থিত হৈছে, তেখেতৰ পৰা মন্তব্য ল'ম। কি ক'ব, ডিমৰিয়াৰ এই পৰম্পৰা বৰ্তমান অক্ষুণ্ণ ৰাখিছে ডিমৰিয়াৰ ৰাইজ? হয়, এই ঐতিহাসিক ৰজাদিনীয়া যি আমাৰ মমানী বিলৰ যি মাছ মৰা উৎসৱ, এই মাছ মৰা উৎসৱটো পৰম্পৰাগতভাৱে চলি আহিছে। আজি এই দিনটোতে মই অসমবাসী ৰাইজক ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু মেজিৰ জুয়ে যাতে যি অপায় মংগল আছে অপায় মংগল দূৰ কৰক আৰু ৰজাদিনীয়া এনেকুৱা ধৰণৰ যি উৎসৱবিলাক আছে উৎসৱবিলাক পৰম্পৰাগতভাৱে চলি থাকক। ধন্যবাদ। হয়, নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ তপন দাস ডাঙৰীয়া আপোনাক। আৰু নিশ্চয়কৈ এই মাছ মৰা পৰম্পৰা বৰ্তমান অটুট ৰাখি ডিমৰিয়াত এনেদৰে মাছ ধৰা যি ৰাইজৰ পৰম্পৰা অটুট ৰাখিছে আৰু ৰজাই নৈবদ্য আগবঢ়াইছে। আৰু আমি কিছু সময় পাছত আচলতে যাম পাৰখালী মেলালৈ আৰু তাতো দেখুৱাম আচলতে কেনেদৰে ৰাজ দৰবাৰ বহে, ৰাজ দৰবাৰত কেনেদৰে ৰজাই আচলতে মন্ত্ৰীসকলৰ লগত বা অন্যান্য বিষয়াবৰ্গৰ লগত কেনেদৰে কথা পাতে, আমি সেয়া পৰিৱেশো দেখুৱাম।